অঞ্চলৰ যিটো চহাপোকৰ আক্ৰমণটোৰ কাৰণে আমাৰ জিলা কৃষি বিষয়ালৈ মই বাৰম্বাৰ ফোন কৰোঁ। তেওঁ আজি প্ৰায় 10 দিনমান ফোনটো ৰিচিভ কৰা নাই। অন্ততঃ আমি জিলা কৃষি বিষয়াজনকহে জনাব লাগিব, আমি কাক আৰু জনাম। আৰু যি অতি দুখৰ কথা, আমাৰ ইয়াত এজন কৃষি এক্সটেনশ্যন অফিচাৰ আছিলে, তেওঁ আজি 2 বছৰ হ'ল ইয়াত নাই। আমাৰ এজন স্থায়ী এক্সটেনশ্যন অফিচাৰ আজিলৈকে আমাক দিয়া নাই। আৰু ধৰি লওক আমাৰ যিখন গাঁৱৰ গাঁও সেৱক আছে, তেখেতো আমাৰ ইয়াত নাই। কোনোবা এজন অন্তত ইয়াত যদি আমাৰ স্থায়ীভাৱে থাকে, আমাৰ তেতিয়া সুফল পাম বুলি আমি এতিয়া 60-70 বিঘামানৰ চৰা পোকে লাগিছে। বৰ্তমান এতিয়া ধৰি লওক প্ৰায় 10 বিঘামানত এতিয়া ক্ষতি হৈছে, বাকীবোৰত অলপ অলপকৈ আক্ৰমণ কৰিছে।